মোৰ অমানিশা আজিও অক্ষুণ্ণ আছে। মোৰ সেইদিনা অমানিশাই আছিল, তুমি যে আহিছিলা জোনাক খিচিবলৈ। মোৰ পৃথিৱীত এতিয়া কেৱল অন্ধকাৰ আৰু অন্ধকাৰ। এন্ধাৰ শূন্যতাত সম্প্ৰতি মই তেনেই নিথৰুৱা। তোমাৰ সান্নিধ্যত মোৰ দিনপঞ্জী ক্ৰমাৎ সলনি হৈছিল। জীৱনৰ সংজ্ঞাটো বেছ খেলি মেলি লাগিছিল। মনৰ দাপোনত তোমাৰ অৱস্থিতিয়ে জীৱন বাটৰ প্ৰতিচ্ছবি আঁকিছিল। আনকি মনৰ দিগন্ত তুমি থকালৈকে বহু দূৰ প্ৰসাৰিত হৈছিল। স্নিগ্ধ জোনাকৰ সেই নিৰিবিলি সন্ধিয়াবোৰ, প্ৰাণ ভৰি কথা পতা, জীৱনৰ বসন্তৰ বেলিকাৰ সেই দুষ্টালি ভৰা দিনবোৰ একেলগে উমলা মোৰ আজিও মনত আছে। আজিও মনত আছে তোমাৰ সেই হৃদয়স্পৰ্শী অভিমানী কথাবোৰ। তোমাৰ উপস্থিতিত মোৰ উপলব্ধিয়েই হোৱা নাছিল তুমি নোহোৱাৰ বেদনা কিমান। আজি তুমিহীনতাত ভুগিহে মই অনুতপ্ত যে অক্লান্ত অক্লান্ত বুলি নিতৌ চিঞৰি থকা মই প্ৰকৃততে কিমান শ্ৰান্ত। তুমি ভাল পোৱা সেই প্ৰেমৰ কবিতা আজিকালি মই নিলিখোঁ, কাৰণ বিষাদময় জীৱনত মধুৰ কল্পনা জানো আহিব পাৰে। আৰু তুমি বেয়া পোৱা সেই প্ৰেমহীন দুখৰ গান মই আজিও গাওঁ, কিয়নো মোৰ দিনপঞ্জী এতিয়া পুনৰ স্বাভাৱিক। তুমি সিঁচি থৈ যোৱা জোনাকৰ স্নিগ্ধতা এতিয়া আৰু নাই।